ইন্দ্ৰদেৱ। তুমি দিয়া তোমাৰ সত্য পৰিচয়। প্ৰণাম দেৱৰাজ। প্ৰহ্লাদৰ নাতি মই বিৰোচন নন্দন আদি দৈত্য কুলজাত নাম মোৰ বলি। দৈত্যৰাজ বলি দেৱতাৰ ৰাজসভালৈ স্বাগত। কিন্তু অকস্মাৎ অমৰাৱতী আগমনৰ উদ্দেশ্য? দেৱৰাজ, এক পিতৃ ওৰফে জন্ম আমি দেৱতা আৰু দানৱ। জন্ম সত্য অনুসৰি দানৱৰো অধিকাৰ আছে এই অমৰাৱতীপুৰত। তেনে স্থলত কোন নীতিমতে কোন ধৰ্মমতে অকলেই স্বৰ্গ ভোগ কৰি দানৱক কৰিছে প্ৰত্যাখ্যান? আৰু সেই নীতিমতে দানৱক কৰক প্ৰদান অৰ্ধ অমৰাৱতী। কি কলা? অৰ্ধাংশ লাগে অমৰাৱতী? শুনিলানে দেৱগণ? অৰ্ধাংশ লাগে অমৰাৱতী। কোন মুখে স্বৰ্গৰ ৰাজভাত স্বয়ং ইন্দ্ৰৰ আগত বুলি চাতি আহে বিনীত বচন? শুনাহে বিৰোচন নন্দন, বিধাতাৰ অপূৰ্ব দান এই অমৰাৱতী কেৱল দেৱতাৰ বাবে। স্বৰ্গ সুখ ভোগ নাই দানৱৰ। সেয়ে স্বৰ্গ আশা কৰি পৰিত্যাগ যাত্ৰা কৰা তুমি নিজ ধামলৈ। দেৱৰাজ, পিতামহ প্ৰহ্লাদৰ বাক্য মানি মিনতিৰে জনাইছিলো আপোনাক, একেই বংশজাত আমি দেৱতা আৰু দানৱ। সেয়ে অকাৰণে ভায়ে ভায়ে নকৰি সংঘাত, সন্ধিমতে মীমাংসা কৰ সমস্যাৰ। বন্ধ কৰ বলি, নুহু নামি পুনৰেৰে ঘৃত বচন। সামান্য অসুৰ হৈ আশা কৰ স্বৰ্গ সুখ। তুৰন্তে স্থান কৰ পৰিত্যাগ, যত ইন্দ্ৰৰ ৰাতে আজি তোৰ মিলিব মৰণ। মৰণ মৰণ বলিৰ মৃত্যু লেটা তুমি নোহোৱা কতাপি। শুনা হে মদগৰ্বী দেৱপুৰন্দ্ৰ, বলিও শূন্য হাতে ত্যাগ নকৰে এই অমৰাৱতীপুৰ। নুশুনিলা তুমি মোৰ হিত উপদেশ? সেয়ে সাজু কৰা তোমাৰ দেৱবাহিনী, দক্ষিণ দুৱাৰত সুসজ্জিত মোৰ চতুৰংগ দল। কিছু ক্ষণৰ পাছত আক্ৰমণ কৰি এই অমৰাৱতীপুৰ অধিকাৰ কৰি ল'ম স্বৰ্গৰ আহাত সিংহাসন। শুনিলা দেৱগণ? দানৱৰ এনে আস্ফালন, যুদ্ধলৈ দেৱতাক কৰে আমন্ত্ৰণ। সেয়েহে বলা দেৱগণ, সজাই তুৰন্তে ৰথপতিগণ, ৰক্ষা কৰো দানৱৰ স্বৰ্গ সিংহাসন। অতি ভয়ঙ্কর পদ ভরে বসুমতী কবে ধরা দানৱৰ সমেলন নোৱাৰি কৰিব সমগ্ৰ দেৱগণ কৰে পলায়ন। তোমাকো আজি কৰি পৰাজয় অধিকাৰ কৰি ল'ম স্বৰ্গৰ ৰাজ সিংহাসন। শব্দ মূৰ্খ চা মহা অস্ত্ৰ মই কৰিলো ধাৰণ, শেষ কৰিম আজি তোৰ দানৱী জীৱন। এই হওক লাগি নহ মর দেখা দেবদান বর
চমৎকাৰ কি আনন্দ আজি হন্তে হলো মই স্বৰ্গৰ ৰাজ অধীশ্বৰ জয় দৈত্যরাজ বলির জয় দৈত্যরাজ বলির জয় দৈত্যরাজ বলির আজি আমি কাশ্যপ নন্দন অসুৰ সমাজে দেৱতাৰ স্বৰ্গপুৰ কৰিলো অধিকাৰ তৃপ্ত হ'ল অতৃপ্ত প্ৰাণৰ দেবতার দর্প শূন্য আজি অসুরার হাত বন্দি নম পর্ণন্দয় বন্দি সমগ্র দেবতা আজি অসুরার হাত বীরগণ আজি হন্তে হলো মই স্বৰ্গৰ অধীশ্বৰ স্বৰ্গৰ একচ্ছত্ৰী সম্ৰাট হিচাপে প্ৰথমেই বিচাৰ কৰিম বন্দী দেৱতাক চোৱা বীৰগণ ইন্দ্ৰ সৈতে লৈ অহা দেৱতাক মোৰ সমিতে